কিছু আক্রমণ কথা কোৱা নহয়। মই কৈছোঁ আপচু হ'ল আমাৰ বড়ো জাতীয় ছাত্ৰ সংগঠন, কিন্তু আজিৰ দিনত যিসকল নেতাই লিড কৰি আছে এইসকলেহে ঠিক নহয় বুলি কৈছোঁ মই। আপচুটো কি, আপচুটো আমাৰ BTC ক'তো ছাপোৰ্ট কৰা নাই, কিন্তু মই ক'বই লাগিব, ইমান অসমৰ দল সংগঠনবিলাকে সবে ছাপোৰ্ট কৰিছে, এই অল বড়ো ষ্টুডেণ্টছ ইউনিয়নৰ লিডাৰ ইহঁতে আমাক ছাপোৰ্ট কৰা নাই, এইটো আমাৰ কাৰণে দুৰ্ভাগ্য। কি কাৰণ হ'ব, কাৰণ কি, এইটোৱে তাৰমানে ওপৰত যাব নিদিয়ে, পিছতহে ইহঁতে গম পাইছে যে BTC চুক্তিৰ দ্বাৰা দি এনেকুৱা এনেকুৱা কাম কৰিব পাৰা, ইয়াত মানে শক্তি আছে বা ক্ষমতা আছে, এইটো গম পাই পেলাই ইহঁতে মানে এই BTC কেনেকৈ আমি শাসন কৰিব পাৰি, ইয়াৰ কাৰণে যুঁজি মানে ফাইট কৰি লাষ্ট 2020 BJP সহায়ত এইটো পাৰিছে, নহ'লে নোৱাৰিলে হয়। বিশেষকৈ আজি ছাত্ৰ সংগঠন কেইবাজনো যোগদান কৰিছে, এইটো কি চেলেঞ্জ নেকি, আজি যিমান ইউথ আহিলে নিখিল বড়ো ছাত্ৰ সন্থাটো আজিতো শেষ, ইয়াতে বহুত আপচু কৰা ল'ৰা ছোৱালী আহিছে যোগদান কৰিছে, আপোনালোকে দেখিছে, আৰু অহা 13 তাৰিখত থামুলপুৰৰ প্ৰগ্ৰাম আছে, ইয়াতো বহুত আপচু ল'ৰা ছোৱালীবিলাক আমাৰ দূৰত, মানে আজিৰ এই মিটিংটো আপচু চেলেঞ্জ, মানে ইমান ইউথ আহিছে আপচু চেলেঞ্জটো পুৰা চেলেঞ্জ কৰিব পাৰি আপচু। আপচু আজি স্কিম মানে বিতৰণ কৰাহে এই আপচু ল'ৰাবিলাক, এতিয়া স্কিমহে বিতৰণ কৰে আপচু লিডাৰবিলাক, এতিয়া কোনো বেলেগ কাম নাই। প্ৰমোদ বড়োহে কৰিছিল যেতিয়া আমি BTC শাসন কৰি আছিল, গণ্ডগোল ডিষ্টাৰ্ব কৰাটো ইহঁতেহে কৰিছে, নো বড়োলেণ্ড নো ৰেষ্ট, পুলিচ লৈ পেলাই কিবা বড়োলেণ্ড আন্দোলন কৰা যায়, হা আমি বড়োলেণ্ডৰ কাৰণে আন্দোলন কৰিছোঁ, বহুত আমাৰ আন্দোলনকাৰীসকলে জেল খাব লগা হৈছে, কোনোবা মৰিছে, কোনোবা লেংৰা লেংৰি হৈছে, বহুতে বহুত অত্যাচাৰ পাইছে, আছু আন্দোলনতো আপোনালোকে দেখিছে কিমান মানে আন্দোলনকাৰীসকলে জেলত যাব লগা হ'ল, কিমান শ্বহীদ হৈ গ'ল, এইটোহে আন্দোলন, ইয়াৰ আন্দোলনটো কোনো এৰেষ্টো নাই, কেবাও নাই, পুলিচ 10-12 লৈ পেলাই নো বড়োলেণ্ড নো ৰেষ্ট, এইটো বিশ্বাস কৰি নেকি প্ৰমোদ বড়োৰ এই আন্দোলনটো? বড়ো ভাষাটো হ'ল অসমীয়া ভাষা, আজিৰ দিনত যেনেকে স্বীকৃতি পাইছে ইণ্ডিয়ান লেংগুৱেজ হিচাপে, বেংগলী ভাষা, হিন্দী ভাষা, পাঞ্জাবী ভাষা, উৰিয়া ভাষা, ঠিক এনেকুৱা একে ষ্টেটাছত বড়ো ভাষাও স্বীকৃতি পাইছে এই চুক্তিৰ দ্বাৰা দি, চুক্তিৰ দ্বাৰা দে, তো সি কি কৈছে এই প্ৰমোদ বড়োৱে ক'ত বা কেতিয়াবা কি মিটিং কৰি কিবা অসমৰ চৰকাৰৰ পৰা কি ৰিকমেণ্ডেশ্যন লৈছে যে বড়ো ভাষা বোলে অসমৰ কোনোবা ডিষ্ট্ৰিক্টত ছেকেণ্ড লেংগুৱেজ না কিবা থাৰ্ড লেংগুৱেজ না কি লেংগুৱেজ বোলে ব্যৱহাৰ কৰিব পাৰি, পাগল নেকি, বড়ো ভাষা ঐচ্ছিক ইণ্ডিয়ান লেংগুৱেজ হিচাপে ৰিকগনাইজ পাইছে, স্পষ্ট কথা, ইয়াত অসমৰ বা দিল্লীৰ বা কোনোবা পাঞ্জাৱৰ ছেকেণ্ড লেংগুৱেজ, ফাৰ্ষ্ট লেংগুৱেজ বা কিবা ফৰ্থ লেংগুৱেজ কথা নহয়, ইকুৱেল ষ্টেটাছ অসমীয়া ভাষা যেনেকে ষ্টেটাছ পাইছে ইণ্ডিয়াত, বড়ো ভাষাও এনেকুৱা ইকুৱেল ষ্টেটাছ পাইছে ইণ্ডিয়াত, মণিপুৰী, অসমীয়া, বেংগলী, হিন্দী, গুজৰাটী, পাঞ্জাবী, উৰিয়া একে। আমাৰটো হ'ল দিছপুৰত বা দিল্লীত কোন চৰকাৰ আহে নাহে ইয়াৰ লগত কথা নহয়, আমি দিছপুৰ পলিটিক্সৰ লগতো নাই, এতিয়া দিল্লী পলিটিক্সতো নাই, আমাৰ এতিয়া আমাৰ অভিযানটো হ'ল প্ৰমোদ বড়ো হাতাও BTC পাছাও। ৰাহুল গান্ধী আহি আছে কংগ্ৰেছৰ, নাই নাই মই কোনো কংগ্ৰেছ লিডাৰ আহে, কোন BJP লিডাৰ আহে আমাৰ খবৰ লগা একো নাই, কিন্তু আমাৰটো হ'ল অকল BTC যিবিলাক জইন কৰিছে ইহঁতক লগত কথা পাতক তেতিয়াহে গম পাব, মই আৰু কি কম, প্ৰমোদৰ ভয় হৈছে নেকি, নৱচৰণীয়া কি হব, এবাৰ নৱচৰণীয়া আকৌ MP খেলিব, তেখেতে কৈ আছে আপোনাৰ মুখ্যমন্ত্ৰীৰ লগত ভাল বুজাবুজি আছে,
গুড নিউজ ফর এভরি ওয়ান পর্দা একাডেমিক ইয়ার 2024-2025 এডমিশন টু প্লে গ্রুপ নার্সারি এল কে জি এন্ড ইউ কে জি আর আন্ডারওয়ে এট বিদ্যাবিলী কিডস স্কুল ইন হাবিবাড়ি কোকরাঝার This Vidyavili Kids School has many facilities for students like smart class and daycare. Indoor, outdoor game, art and craft workshop, playful learning. Environment and dance room, modern teaching aids, audio visual room. Good teachers, student one-on-one training on one language and speech development. Experienced teachers, green knowledge. Why are you waiting for the admission? Call 6900-3040-50 for more details.